মণ্ডকল, পুনৰবাৰ অসম চৰকাৰে চাকৰিৰ কথা লৈ আপোনালোকৰ মাজত আহিছোঁ যে আজি যিটো চাকৰিৰ কথা ক'ম সেইটো চাকৰি হৈছে 8 পাছৰ বাবে। ইয়াত বিভিন্ন ধৰণৰ পোষ্ট ওলাইছে, পিয়ন, চকীদাৰ তথা LDAৰ বাবে বিভিন্ন ধৰণৰ পোষ্ট আছে য'ত কোৱালিফিকেশ্যন নিচেই কম। 8 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। এই যিটো ৰিক্ৰুইটমেণ্ট আহিছে সেইটো ডিব্ৰুগড় জিলা ন্যায়পালিকাৰ পৰা আহিছে। আপোনালোকৰ অফিচিয়েল ন'টিফিকেশ্যনটো দেখাম য'ত কেনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন লাগিব বা বয়স কিমান লাগিব তাৰ বিষয়ে আমি ভিডিঅ'টো আৰম্ভ কৰিম। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ফাৰ্ষ্ট অফ অল মই কৈ দিছোঁ যে এই যিটো ৰিক্ৰুইটমেণ্ট আহিছে ডিব্ৰুগড় জিলা ন্যায়পালিকাৰ পৰা আহিছে, বাকী কথাখিনি পিছত কথা পাতিম। আহক, তো এইখন হৈছে এখন অফিচিয়েল ন'টিফিকেশ্যন যিটো ডিব্ৰুগড় ডিষ্ট্ৰিক্ট ন্যায়পালিকাৰ পৰা আহিছে। তো ইয়াত কোৱা হৈছে, ইয়াত বিভিন্ন ধৰণৰ পোষ্ট আছে, মেইনলি 3টা পোষ্ট আছে। নাম্বাৰ 1 প্ৰচেছ ছাৰ্ভাৰ, তাৰপিছত অফিচ পিয়ন আৰু চকীদাৰ, য'ত প্ৰচেছ ছাৰ্ভাৰত এটা পোষ্ট আছে আৰু কোৱালিফিকেশ্যন লাগিছে 8 পাছ। আৰু পে' স্কেল যিটো দিয়া হ'ব আপোনালোকক 14,000ৰ পৰা 60,500লৈকে। আৰু ইয়াত কেটেগৰী ৱাইজত ক'লে ইয়াত জেনেৰেলৰ বাবে আছে আনৰিজাৰ্ভ কেটেগৰী। অফিচ পিয়নত আছে এটা পোষ্ট য'ত 8 পাছ লাগিব। আৰু ইয়াত পে' স্কেলো ঠিক তেনেদৰে দিয়া হ'ব, 12,000ৰ পৰা 52,000লৈকে। আৰু যিখিনি নেকি EWS কেণ্ডিডেট আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু যিখিনি নেকি চকীদাৰ আছে ইয়াত পোষ্ট এটা আছে আৰু 8 পাছ বিচাৰিছে, ঠিক তেনেদৰে পে' স্কেলো এনেদৰে দিয়া আছে আৰু য'ত আছে ইউৰ অৰ্থাৎ আনৰিজাৰ্ভ কেটেগৰীৰ বাবে। তো ইয়াত কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যন দিয়া আছে বিভিন্ন ধৰণৰ। ইয়াত কোৱা হৈছে যে নাম্বাৰ 1ত কেণ্ডিডেট মাষ্ট ইণ্ডিয়ান চিটিজেন, আপোনালোকে ইণ্ডিয়ান চিটিজেন হ'ব লাগিব। লগতে কেণ্ডিডেট ছাৰ্ভিং ইন গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট শ্বুড ছাবমিট দিয়াৰ থ্ৰড প্ৰপাৰ চেনেল। আপোনালোকৰ যদি কোনোবাই গভৰ্ণমেণ্ট চাকৰি ইতিমধ্যে চাকৰি কৰি আছে কোনোবা গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টত, তেতিয়াহ'লেও তেওঁলোকে এপ্লাই কৰিব পাৰে বুলি কোৱা হৈছে। আৰু লগতে 3 নম্বৰত কোৱা হৈছে যদি আপোনালোকে HSLC পাছ কৰিছে অৰ্থাৎ মেট্ৰিক পাছ কৰিছে বা তাতকৈও হায়াৰ কিবা যদি এডুকেশ্যন কোৱালিফিকেশ্যন আছে তেতিয়াহ'লেও আপোনালোকে ইলিজিবল হ'ব এই পোষ্টত এপ্লাই কৰিব পাৰে। আৰু যদি কাৰোবাৰ কিবা যদি কিবা এক্সপিৰিয়েঞ্চ আছে, ৱৰ্কিং এক্সপিৰিয়েঞ্চ যদি আছে তেওঁলোকে প্ৰিফাৰ কৰি দিব পাৰে। আৰু যদি ৱৰ্কিং এক্সপিৰিয়েঞ্চ নাই তথাপিও আপোনালোকে দিব পাৰে। যদি আমি বয়সৰ কথা পাতোঁ, ইয়াত 4 নম্বৰ পইণ্টটো দিয়া আছে যে যদি যিসকল নেকি কেণ্ডিডেটৰ 18 বছৰতকৈ বেছি আৰু 43 ইয়াৰ্ছতকৈ কম অৰ্থাৎ 18ৰ পৰা 43 বছৰলৈকে আপোনালোকে এপ্লিকেবল হ'ব, অৰ্থাৎ আপোনালোকৰ বয়স 43তকৈ বেছি হ'ব নালাগিব আৰু 18তকৈ কম হ'ব নালাগিব, তেতিয়াহ'লে আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিব পাৰিব। লগতে দিয়া আছে এপ্লিকেশ্যন উইথ চেল্ফ এটাষ্টেড কপিজ অফ অল টেজিমেণ্ট ৰিগাৰ্ডিং এডুকেশ্যন কোৱালিফিকেশ্যন এজ কাষ্ট ইনকাম টেষ্ট চাৰ্টিফিকেট EWS এলং উইথ ডিৰ কপিজ ৰিচেণ্ট ফটো। তো আপোনালোকক ডকুমেণ্টছ হিচাপত লাগিব সকলোবিলাক কপিজ লাগিব, যিমানবিলাক এডুকেশ্যন কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট আছে জেৰক্স কপি তাতে থাকিব লাগিব, চেল্ফ এটাষ্টেড, লগতে এজ প্ৰুফ, তাৰপিছত কাষ্ট চাৰ্টিফিকেট ইন যদি আপোনাৰ জেনেৰেল যদি নহয় বাকী OBC বা যিখিনি নেকি কেণ্ডিডেট আছে তাৰ বাবে কাষ্ট চাৰ্টিফিকেট আছে, তাৰপিছত ইনকাম আৰু লগতে SS চাৰ্টিফিকেট, যি SS চাৰ্টিফিকেটটো অকল EWS কেণ্ডিডেটৰ বাবে থাকে যিটো ইকনমিকেলি উইকাৰ ছেকশ্যনৰ পৰা বিলং কৰে, লগতে 3 কপি ৰিচেণ্ট পাছপৰ্ট চাইজ ফটো লাগিব আপোনালোকক, তাৰপিছত আৰু সেই ফটোগ্ৰাফত আপোনালোকক চাইন কৰিব লাগিব, চাইন কৰি আপোনালোকে জমা দিব লাগিব। যিটো ইয়াত লাষ্ট ডেটৰ যদি কথা পাতোঁ, ইয়াত কোৱা হৈছে যে লাষ্ট ডেট এইখন এপ্লিকেশ্যন ছাবমিট কৰাৰ লাষ্ট ডেট হৈছে 31/10/2019, অৰ্থাৎ 31 অক্টোবৰ হৈছে ইয়াৰ লাষ্ট ডেট। আৰু ইয়াত কোৱা হৈছে যে নো এপ্লিকেশ্যন উইল বি এণ্টাৰ্ড আফটাৰ দ্য লাষ্ট ডেট, কোনো ধৰণৰ এপ্লিকেশ্যন ইয়াত লোৱা নহ'ব লাষ্ট ডেটৰ পিছত। তাৰপিছত ইয়াত কোৱা হৈছে তলত যদি আমি চাওঁ, ইয়াত এপ্লিকেশ্যন আপোনালোকে এখন যি এপ্লিকেশ্যনখন হ'ব লাগিব য'ত এটা এনভেলপৰ ওপৰত দিব লাগিব, এনভেলপটোত এড্ৰেছ কি লিখিব লাগিব তাৰ বিষয়ে কোৱা হৈছে, ইয়াত এড্ৰেছটো দিয়া আছে ডেছক্ৰিপশ্যন বক্সত আপোনালোকে এড্ৰেছটো পাই যাব। আৰু যিখন আপোনালোকে দোকানত গ'লে কৈ দিব যে পোষ্টৰ বাবে এপ্লাই কৰিছোঁ, তাৰ পোষ্টৰ বাবে এপ্লাই কৰিবৰ বাবে এনভেলপ দিওঁ, তাতে সেই এনভেলপত এক্সট্ৰাকৈ লিখা থাকে যে এপ্লিকেশ্যন ফৰ দ্য পোষ্ট, ইয়াত আপোনাৰ পোষ্টটো লিখিব, ইয়াত 3টা পোষ্ট আছে কোনটো পোষ্টত দিব বিচাৰে তাতে পোষ্টটোৰ নামটো লিখিব আৰু তলত দিয়া এড্ৰেছত পঠাই দিব, ডেছক্ৰিপশ্যন বক্সত এড্ৰেছটো দিয়াই আছে বাৰু। এতিয়া বাকী কিবা যদি ইলিজিবিলিটি ক্ৰাইটেৰিয়া আৰু কিবা যদি বেলেগ কথা জানিব লাগে তেতিয়াহ'লে আপোনালোকে এই ভিজিট অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব যিটো WWW মই অলৰেডি আপোনাক দেখাই দিছোঁ। বাকীখিনি কথা তাতে ইম্পৰ্টেণ্ট কথা এইখিনি আছিল যে 8 পাছসকলেও এপ্লাই কৰিব পাৰিব, অৰ্থাৎ 8 পাছৰ পৰাই আপোনালোকে এই চাকৰিটো এপ্লিকেবল হ'ব, দৰমহা যথেষ্ট ভাল দিয়া আছে। আৰু যিমানবিলাক ল'ৰা ছোৱালী আছে আপোনালোক লোকবোৰটো 8 পাছ কৰা, সকলোবিলাকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু চাওক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক।